কিন্তু আজি এই প্ৰেমৰ দিনটোতে দেখা পোৱা গ'ল প্ৰকৃতাৰ্থত কংগ্ৰেছৰ দুজনকে বিধায়ক মোৰ এজন বন্ধু কমলক্ষয় দেৱপ্ৰকাষ্ঠ আৰু এজন দাদাস্বৰূপ বসন্ত দাস ডাঙৰীয়া প্ৰাক্তন মন্ত্ৰী কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক গামোচাই পিনাই অভিনন্দন জনাইছে শুভেচ্ছা জনাইছে তেখেতৰ কামৰ প্ৰতি আকৃষ্ট হৈছে সেয়া আচল প্ৰেম আৰু মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকৃততে খুব সুন্দৰ কথা কৈছে যে ভাৰতক ভাল পোৱা অসমক ভাল পোৱা আৰু যিকোনো জাতি ধৰ্ম বা ভাষা নিৰ্বিশেষে হ'ব পাৰে এদিন নহ'লে এদিন ভাৰতীয় জনতা পাৰ্টি দলত চামিল হ'বই লাগিব বা যোগ হ'বই লাগিব আজি এটা প্ৰতিফলন আমি দেখা পালোঁ মই খুবেই আনন্দিত আজি আকৌ এটা বাৰ্তা আপোনালোকক দিওঁ যে খুব কম দিনৰ ভিতৰত আৰু কংগ্ৰেছৰ দুজন বিধায়ক অন্য দললৈ আহি আছে অন্য দল যদি ক'ব যোৱা যায় কংগ্ৰেছ দল ত্যাগ কৰিবলৈ তেওঁ গৈ আছে আৰু হয়তো অন্য দলত আহি আছে সেয়া দল হ'ব পাৰে ভাৰতীয় জনতা পাৰ্টি সেই দল হ'ব পাৰে অসম গণ পৰিষদ সেই দল হ'ব পাৰে ইউ পি পি এল আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰগোষ্ঠীটোৰ লগতে তেওঁলোকে থকাৰ এটা মন মিলিছে এয়াই বুলি ক'ব পাৰি প্ৰেম দেশৰ প্ৰতি প্ৰেম অসম আই মাতৃৰ প্ৰতি প্ৰেম থকা আচল যিসকল হৃদয়ৰ প্ৰেম থকা লোক আজি তেওঁলোক আজি ওলাই আহিছে আজি এই দিনটোত এটা সকলোতকৈ ভাল বাৰ্তা অসমৰ কাৰণে যে আচল প্ৰেম আজি আমাৰ অসম বিধানসভাত দেখা পালে অসমৰ ৰাইজে ব্ৰেকআপ হ'ল তেওঁলোকৰ আজি তেওঁলোকৰ ট্ৰেজেডি চলি আছে ট্ৰেজেডি চলি আছে আৰু ট্ৰেজেডি মানে কি ইমান অনুভৱ কৰিব পৰা নাছিলোঁ কিন্তু লোকক দেখিছিলোঁ কানুন দুখ আৰু মানে এটা মানে ট্ৰেজেডি মানে কি লোকক দেখি পাইছিলোঁ সেইকাৰণে ট্ৰেজেডি তেওঁলোকে ফালি আছে আৰু সেইটোৱে হৈছে আজি আৰু আজিৰ দিনৰ পৰা কোন অখিল গগৈ অখিল গগৈতো বহুত আছে মোৰ সমষ্টিটো আছে এজন প্ৰফেচাৰ অখিল গগৈ এজন মোৰ বন্ধু আছে অখিল গগৈ তেওঁ অসম চাহ নিগমত কাম কৰে কোন অখিল গগৈৰ কথা সুধিছে মই নাজানো মই আকৌ ক'ব বিচাৰিছোঁ কংগ্ৰেছৰ তেওঁলোকে ত্যাগ কৰিব বা কংগ্ৰেছ তেওঁলোকে ত্যাগ কৰা মন মেলিব বা আজিৰ দিনটোত পুনৰ ক'ব বিচাৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই খুব সুন্দৰ মনোভাৱ প্ৰকাশ কৰিছে তেখেতৰ আৰু এয়া কৈছে যে ভাৰতীয়ক ভাল পোৱা ভাৰতৰ প্ৰতি প্ৰেম আমাৰ অসম আই মাতৃৰ প্ৰতি প্ৰেম থকা লোকসকলে আজি নহবা কালি ভাৰতীয় জনতা পাৰ্টি বা এই কামৰ প্ৰতি আকৃষ্ট নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি সমৰ্থন জনাবই লাগিব আৰু আজি কমলক্ষয় দেৱপ্ৰকাষ্ঠ ডাঙৰীয়া আৰু বসন্ত দাস ডাঙৰীয়া যিটো প্ৰেম বা আজি প্ৰদৰ্শন কৰিলে সন্মান সেয়াই উল্লেখযোগ্য সফলতা অসমৰ ৰাইজৰ বাবে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।